Yes, YouTube টকার ল্যাপটপ বহু দিনৰ এটা সপোন আছিলে এইটো হৈছে আসাজৰ এটা ল্যাপটপ এই ল্যাপটপটো মই এমাত্র লৈ আহিছো ইয়াৰ কিমান মূল্য কি কি ভিতৰত আছে সকলো খুলি মিলি আপোনালোকক দেখুৱাম তো আপোনালোকে ভিডিওটো সম্পূৰ্ণ হেকলৈ চাই থাকক নমস্কাৰ বন্ধুসকল মই মজিদ আপোনালোকে চাই আছে আসামিজ টেক ইনফৰমেশ্বন ইউটিউব চেনেল বন্ধুসকল বহু দিনৰ পৰা ভাবি আছিলোঁ যে ইউটিউবৰ টকাৰ এটা নতুন ল্যাপটপ ল'ম আগতে এটা পুৰণি ল্যাপটপ আছিলে কিন্তু বৰ্তমান সিমান এটা হেই নহয় তো ফাইনালি লৈ ল'লোঁ এটা আসাজৰ নতুন ল্যাপটপ কিমান টকা মূল্য এইটোৰ ভিতৰত কি কি আছে এইমাত্ৰ মই ঘৰত লৈ আহিছোঁ তো বলক আপোনালোকক লগত লৈ পেলাই খুলি মেলি চাওঁ কি দিছে আৰু সিহঁতে তো এইটো মই অফলাইনত ক্ৰয় কৰিছোঁ অনলাইন কৰা নাই তো আপোনালোকে জানে যে অনলাইনত ক্ৰয় কৰিলে বহুত কিবা কিবি দিয়ে পাথৰ চাথৰ বা বহুত কিবা কিবি আহে সেইকাৰণে তো বহুত টকাতো তো সেইকাৰণে মই অফলাইনতো ক্ৰয় কৰিছোঁ তো বলক আমি ভালদৰে চাই লওঁ যে লেপটপটোৰ বাকচৰ ভিতৰত কি কি আছে বন্ধুসকল এইটো হৈছে লেপটপটোৰ বাকচ যদি আপোনালোকে মূল্যৰ কথা ক'বলৈ যায় যে এইটোৰ কিমান টকা মূল্য ইয়াতে চাওক মেক্সিমাম ৰিটেইল প্ৰাইচ এম আৰ পি 30,990 টকা ইনক্লুচিভ অফ অল টেক্সেছ সকলোবোৰ টেক্স মিলাই এইটোৰ মূল্য হৈছে 30,990 টকা তো মোৰ পৰা লৈছে এইটো 30,990 টকা মানে লোৱা নাই তো চাওঁ আহক এইটোৰ ভিতৰত কি দিছে বা কি আছে এইটোৰ ভিতৰত এইটো হৈছে বাকচ তো এইটো খুলিব লাগিব এইফালে এইটো খুলিছে এইটো হৈছে লেপটপ তো চাওঁ কেনেকুৱা কি এইটো হৈছে আসাজৰ চিলভাৰ কালাৰ লেপটপ তো মই চিলভাৰ কালাৰটো আনিবলৈ দিছিলোঁ কিয়নো চিলভাৰ কালাৰটো ভাল লাগে মোৰ যদি আসাজৰ বুলি নহয় লেপটপৰ যিকোনো লেপটপ চিলভাৰ কালাৰ হ'লে মোৰ ভাল লাগে তো এইটোৰ আৰু এটা কি মোৰ ভাল লাগিছে চিষ্টেমটো সেইটো হৈছে কি এইটো হৈছে স্ক্ৰীণটো হৈছে ফুল স্ক্ৰীণ কিছুমান লেপটপৰ চাব আপোনালোকে এইটো ছাইড বহুখিনি আৱৰি থাকে প্লাষ্টিকেৰে তো সেইটো এইটো এনেকুৱা নহয় চাওক এইটো সম্পূৰ্ণ ফুল স্ক্ৰীণ তো প্ৰথমে অন কৰি দিওঁ এতিয়ালৈকে মই অন কৰাই নাই এইমাত্ৰ জাষ্ট আনিছোঁহে চাওঁ অন হয়নে নহয় এই চাওক অন হৈ গ'ল চাওঁতে চাওঁতে এইটো অন হৈ থাকক তো এতিয়া আমি চাই লওঁ যে বাকচটোৰ ভিতৰত আৰু কি কি আছে বলক এয়া বাকচটোৰ ভিতৰত আৰু কিবা কিবি আছে এইটো হৈছে এটা মেনু কেনেকৈ ইউজ কৰিব লাগে কেনেকৈ কি কৰিব লাগে এইটো অন কৰাটো দেখুৱাইছে কেনেকৈ অন কৰিব কেনেকৈ অফ কৰিব তো এইবোৰ পিছত চাই ল'ম এইবোৰ সিমান দৰকাৰ নাই আৰু এইটোত বা কি আছে চাই লওঁ এইটো দিছে এটা চাৰ্জাৰ চাওক চাৰ্জাৰ দিছে এইটো এটা আৰু কিবা আছে যদি আৰু কি থাকিব পাৰে বা নাই একো নাই তো এইখিনি আছিল লেপটপটো লেপটপটো অন হৈ আছে চাওক কাম কৰি আছে তো কেনেকুৱা ছাৰ্ভিচ মই আপোনালোকক পিছত বাৰু জনাই দিম